হ্যালো বন্ধু বান্ধবী সকল, পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো আমাৰ এই চেনেলৰ আন এটা নতুন ভিডিঅ'লৈ। অসমৰ মাননীয় DGP মহোদয়ে এটা নতুন নোটিছ আপলোড কৰিছে তেওঁৰ ফেচবুকতে, আপুনি চাব পাৰে। নোটিছটো আপোনাক সম্পূৰ্ণভাৱে দেখুৱাই দিম। ইয়াত কোৱা হৈছে কনষ্টেবল ABUB অসম আৰক্ষী, কনষ্টেবল APRO ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি চাৰ্ভিছ, কনষ্টেবল গাৰ্ডমেন DGCD এণ্ড ACGH সকলো পদৰ বাবে আবেদন কৰা প্ৰাৰ্থীসকলৰ বাবে সন্নিৱিষ্ট জাননীখন লিখিত পৰীক্ষা ফেব্ৰুৱাৰী মাহত হ'ব। গোটেইকেইটা পদৰ বাবে এটাই নোটিচ জাৰি কৰা হৈছে আৰু এই নোটিচটোত কোৱা হৈছে ফেব্ৰুৱাৰী মাহত এক্সাম হ'ব। গোটেইকেইটাৰে কমন ৰিটেন টেষ্ট অৰ্থাৎ কম্বাইণ্ড কমন ৰিটেন টেষ্টো হ'ব আৰু 10টা চেণ্টাৰত এই পৰীক্ষাটো অনুষ্ঠিত হ'ব। চেণ্টাৰকেইটা হৈছে তিনিচুকীয়া, যোৰহাট, তেজপুৰ, ডিফু, শিলচৰ, বঙাইগাঁও, গুৱাহাটী, নগাঁও, কোকৰাঝাৰ আৰু হাফলঙত। এই গোটেইকেইটা ডিষ্ট্ৰিক্টত 10টা ডিষ্ট্ৰিক্টত এক্সাম হ'ব। দি কেণ্ডিডেট উইল গিভেন চইজ ছিলেক্ট এক্সাম চেণ্টাৰ ফ্ৰম এবভ চেণ্টাৰ লিষ্ট, হাৱেভাৰ চেঞ্জ দি চেণ্টাৰ উইল নট এলাউ। আপুনি যদি এই চেণ্টাৰটো এবাৰ ছিলেক্ট কৰে তেনেহ'লে আপুনি আৰু বেলেগবাৰ আপুনি চেঞ্জ কৰিব নোৱাৰে। গতিকে ভাবি চিন্তি আপুনি চেণ্টাৰটো ছিলেক্ট কৰি ল'ব। একবাৰ ছিলেক্ট হৈ গ'লে আৰু আপুনি এইটো চেঞ্জ কৰিব নোৱাৰিব। এইটো আপোনাৰ ABUB আসাম পুলিচ কনষ্টেবল গাৰ্ডছমেন সকলোৰে কাৰণে এটাই এক্সাম হ'ব। যদি আপোনাৰ ভিডিঅ'টো ভাল লাগিছে, ইনফৰ্মেশ্যন পাইছে, আপুনি ভিডিঅ'টো লাইক কৰি দিব আৰু যদি আপুনি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি পাছত থকা বেল আইকন বটনটো প্ৰেছ কৰি ৰাখিব। থেংক ইউ।